মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চৰকাৰী আৱাসত নৱনিৰ্বাচিত বিধায়কসকলক সমবেত হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সকলোকে মাতিছে মুখ্যমন্ত্ৰীৰ আৱাসগৃহলৈ, আৰু সকলোকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শুভেচ্ছা জনাব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চৰকাৰী আৱাসগৃহত বিধায়কসকলক মতা হৈছে। তাত নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ইতিমধ্যে বিধায়কসকল আহি আছে, নিজ নিজ সমষ্টিৰ পৰা বিধায়কসকল গুৱাহাটীলৈ আহিছে, নিজ নিজ সমষ্টিৰ পৰা বিধায়কসকল গুৱাহাটী অভিমুখে আহিছে, আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চৰকাৰী আৱাসগৃহত মিলিত হ'ব। আৰু মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ পিছত নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰীয়ে নৱনিৰ্বাচিত বিধায়কসকলক শুভেচ্ছা জ্ঞাপন কৰিব মুখ্যমন্ত্ৰীয়ে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিব। আৰু আজি দিনৰ ভাগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত এজন দুজনকৈ বিধায়ক গৈ উপস্থিত হয় আৰু সকলোৱে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰে।